নমস্কার, মই কৃষ্ণ শৰ্মা। আপোনালোকে চাই আছে স্বাগতম ফাৰ্মিং টিপছ। আজি মই ফাৰ্মিং ৰিলেটেড ভিডিঅ' দিয়া নাই, আজি মই দিছো যিহেতু আমি ছাগলী পালন কৰা আজি এক ডেৰ বছৰ বা দুই বছৰ হৈছে, কিছুমানে তিনি বছৰ হৈ গৈছে। তো এতিয়া এনেকুৱা এটা সময় আহি গ'ল যিহেতু আমি সেইটোৰ ওপৰতো আমি গুৰুত্ব দিব লাগিব। মাৰ্কেটিং, আমি যদি ছাগলী পালন কৰি তাক যদি সঠিক মূল্যত আৰু উচিত বজাৰত যদি আমি চেল কৰিব নোৱাৰো, তেতিয়াহ'লে আমি ছাগলী পালনত যিমান মানে প্ৰফিট পাব লাগিছিলে সিমান প্ৰফিট হয়তো আমি নাপাব পাৰোঁ। সেই কথাটো চিন্তা কৰি পেলাই মই এতিয়া ফেচবুকত এটা পেজ বনাইছো, স্বাগতম ফাৰ্মিং টিপছ নামৰ। তো আপোনালোকে ফেচবুকত গৈ চাৰ্চ কৰি চালে গম পাই যাব যে স্বাগতম ফাৰ্মিং টিপছ, আৰু তাত গৈ আপোনালোকে জইন কৰিব বা আপুনি ফলো কৰিব বুলি মোৰ আশা আছে। এই মানে যিটো পেজ বনোৱা হৈছে ফেচবুকত, তাৰ উদ্দেশ্যটো এটাই হ'ল যে যিবিলাক মানে গৃহস্থই বা যিবিলাক ফাৰ্মাৰে ফাৰ্ম আৰম্ভ কৰিছে তেওঁলোকে উচিত দামত যাতে ছাগলীকেইটা বিক্ৰী কৰিব পাৰে, এক নম্বৰ উদ্দেশ্য হয়। তাৰপিছত যিবিলাক ফাৰ্মাৰৰ ছাগলীবিলাক বেমাৰ আজাৰ বহুত হৈ থাকে, তো মোক হোৱাটছএপত বহুত মানে ভিউৱাৰ্ছে মোক সুধি থাকে যে দাদা মোৰ এইটো বেমাৰ হৈছে, কি কৰিম কি নকৰিম। তো আপোনালোকে সেই ফেচবুক মানে পেজত গৈ পেলাই ছাগলীটোৰ কি বেমাৰ হৈছে সেইটো আপোনালোকে ফটো সহ তাত আপুনি পোষ্ট কৰিব পাৰে, আৰু তাত আপুনি ধৰি লওক ময়ো এনচাৰ দিলোঁ বা কোনোবা জনা মানুহ যদি সেই ফেচবুক পেজত যদি থাকে মানে ফলো কৰা থাকে, তো তেওঁ সেই প্ৰশ্নৰ এনচাৰটো দিব পাৰে। তাৰ মানে আগতে ধৰি লওক ইউটিউবত এজন মানুহে আপোনাৰ ৰিপ্লাইটো দি আছিলে, কিন্তু আপোনাৰ ফেচবুক পেজত হয়তো তেনেকুৱা টাইপৰ আপুনি এশজন পাব পাৰে। তো আপোনাৰ যিটো সমস্যা হৈ থাকে সেই সমস্যাৰ সমাধান আপুনি তাত খুব ধুনীয়াকে পাব পাৰিব। দুই নম্বৰ উদ্দেশ্যটো আপোনালোকে নিশ্চয় গম পাৰে। আৰু এটা কথা হ'ল যে আমি ফাৰ্মিং লাইনত ফাৰ্ম যেতিয়া কৰোঁ, তো সেইটো কাৰণে উচিত মাৰ্কেট এটা লাগে। আপোনাৰ ধৰি লওক আপুনি যদি লখিমপুৰত ফাৰ্মটো কৰি আছে, হয়তো লখিমপুৰত দামটো ধৰি লওক 550 টকা কেজি চলি আছে মাংসৰ, কিন্তু মানে যিটো কাটিং মাৰ্কেটটো, দেই মই কাটিং মাৰ্কেটৰ কথাটো কৈ আছো, কিন্তু নগাঁৱত সেইটো 650 চলি আছে। তাৰ মানে আপুনি ফাৰ্ম কৰোঁতেতো আপুনি এটা বা দুটাটো ছাগলী বিক্ৰী নকৰে, কমচে কম 20টা 30টা 40টা আমি বিক্ৰী কৰা মানে কৰিম। তো 30টা ছাগলী যদি আমি পাৰ কেজি হিচাপে যদি 100 টকা বা 50 টকাকেও বেছিকৈ পাওঁ, তেতিয়াহ'লে আপুনি নিজে ভাবিব পাৰে যে কিমান প্ৰফিট হ'ব পাৰে। তো সেইটো মাৰ্কেটো আমি এটা ঠাইৰ পৰা আন এটা ঠাইত লৈ গৈ হ'লেও আমি চেল কৰিব পাৰিম, তেতিয়া প্ৰফিট মাৰ্জিনটো আমাৰ বেছি হ'ব। আৰু এটা মানে থাকে, আপোনাৰ ধৰি লওক আপোনাক যিবিলাক হিল গোট বা ব্লেক বেংগল ছাগলী আপোনাক মানে উন্নত জাতৰ লাগে, আপোনাৰ ছাইডত হয়তো নাপাব পাৰে, কিন্তু বেলেগ এটা ছাইডত খুব ধুনীয়া ধুনীয়া ছাগলী পোৱা যায়। তেনেকুৱাকৈ ধৰি লওক বাক্সাত বহুত ধুনীয়া ধুনীয়া ছাগলী ফিমেল ছাগলী পোৱা যায়, সেইটো মই নিজে জানো, কিন্তু আমাৰ নগাঁও ছাইডত হওক বা আপোনাৰ আপাৰ আসাম ছাইডত সেইবিলাক ছাগলী পোৱা নাযায়। তো আপুনি যদি ফেচবুক পেজত যদি ডিমাণ্ড কৰে যে মোক ইমানজনী ফিমেল ছাগলী লোকেল বা লোকেল ছাগলী লাগিছিলে, হয়তো যি বেলেগ এজনে আপোনাক সেই ছাগলীকেইটা আপোনাক মানে দিব পাৰিব। মানে ছাগলী কিনা বেচা, আপোনাক যদি প্ৰয়োজন হয় তো আপুনি কাৰোবাৰ লগত কথা পাতি আপুনি কিনিব পাৰিব, আৰু যদি বেচিবলগীয়া হ'লে আপুনি তাতে পোষ্ট দি বেচিবও পাৰিব, বা গোটেই অসমত ক'ত কি ৰেট চলি আছে ছাগলীৰ সেই ৰেটবিলাক আমি আপ টু ডেট হৈ থাকিম। তেতিয়া কোনোবাই আমাক ঠগিব নোৱাৰিব, নহ'লে কি হৈ যাব, দালালকেইটাৰ মাজত সোমাব আৰু আমাক কি ক'বা যে এইটো ছাগলী মাৰ্কেটত একেবাৰে ডিমাণ্ড নাই, তো আপুনি যদি ইমান টকা দিয়ে তো দিয়ক। তেনেকুৱা হওঁতে কি হয় যে আমি বাহিৰত লৈ গৈ চেল কৰিব নোৱাৰিম, তো আমি উপায়বিহীন হৈ কিনে সেই দালালৰ কথাত আহি পেলাই আমি চেল কৰিবলগীয়া হৈ যায়। সেইটো নহওক, সেইকাৰণে এই ফেচবুক পেজটো বনোৱা হৈছে। এইটো আপুনি এটা বজাৰ বুলি মানি চলিব পাৰে, সেইটো এটা বজাৰ হয়, আপুনি তাত ছাগলী বুলি নহয়, আপোনাৰ যদি কিবা ফল মূল প্ৰডাকশ্যন কৰে উৎপাদন কৰে সেইবিলাক বস্তু আপুনি তাত চেল কৰিব পাৰিব। ঘেঁহু মাকৈ যদি আপোনাৰ খেতি কৰিছে আৰু সেইটো চেল কৰিব পৰা নাই ভাল দামত, তেতিয়াহ'লে আপুনি সেইটোৰ মাধ্যমেৰে আপুনি সেইবিলাকো চেল কৰিব পাৰিব। গৰু হওক বা যিবিলাক গাহৰি থাকে গাহৰিও চেল কৰিব, মানে আপোনাৰ যিবিলাক প্ৰডাকশ্যন থাকে প্ৰডাক্ট থাকে সেই গোটেইখিনি প্ৰডাক্টে আপুনি তাত চেল কৰিব পাৰিব বা আপুনি প্ৰয়োজন হ'লে কিনিবও পাৰিব। সেইটো এটা মাৰ্কেট হিচাপে মই সেই ফেচবুক পেজটো বনাইছো। মই আকৌ এবাৰ নামটো কৈ দিছো, স্বাগতম ফাৰ্মিং টিপছ। আপোনালোকে সহযোগ কৰিব বুলি আশা ৰাখিলো। আপোনালোকে যিমান পাৰে সেই ফেচবুক পেজটো আপুনি শ্বেয়াৰ কৰিব, যাতে অসমৰ মানে ভিতৰুৱা গাঁওবিলাকৰ মানুহ মানে ভিতৰৰ যিবিলাক গাঁৱলীয়া মানুহ থাকে, গৃহস্থবিলাক থাকে, যাতে তেওঁলোকো সেই ফেচবুক পেজৰ জৰিয়তে কিবা নহয় কিবা লাভ পায়, সেই আশাৰে আজিৰ এই ভিডিঅ'টো মই বনাইছিলোঁ। আপোনালোকে নিশ্চয় গম পাইছে চাগে যে সেই ফেচবুক পেজটোৰ উদ্দেশ্যটো কি। ইন ফিউচাৰত এটা আমি খুব ধুনীয়া এটা মাৰ্কেট কৰিব পাৰিম বুলি মোৰ আশা আছে। তো আজিৰ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ, আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।